নমস্কাৰ এই গাঁও চহৰ জিলা খবৰ ষ্টুডিঅত পৰস্মিতা গোস্বামী আৰম্ভণিতে এটা গুৰুত্বপূৰ্ণ খবৰ অত্যাধিক গৰমৰ বাবে দিয়া স্কুল বন্ধৰ নিৰ্দেশ বাতিল কৰা হৈছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে বাতিল কৰিলে পূৰ্বৰ নিৰ্দেশনা গৰমৰ মাত্ৰা হ্ৰাস হোৱাৰ বাবে সলনি হ'ব এই নিৰ্দেশনা পৰৱৰ্তী জাননী নিদিয়ালৈকে বিদ্যালয় আৰম্ভৰ সময়সীমা বাহাল থাকিব কাইলৈৰ পৰা পূৰ্বৰ 7:30 বজাৰ পৰা 12:30 বজালৈ হ'ব বিদ্যালয়ৰ সময়সীমা পৰৱৰ্তী নিৰ্দেশ নিদিয়ালৈকে বাহাল থাকিব এই নিয়ম উল্লেখযোগ্য যে প্ৰচণ্ড গৰমৰ বাবে সোমবাৰে কামৰূপ মহানগৰ জিলা প্ৰশাসনে জাৰি কৰিছিল বিদ্যালয়সমূহ বন্ধৰ নিৰ্দেশনা আজি বতৰ পুনৰ স্বাভাৱিক হোৱাত বাতিল কৰা হ'ল এই নিৰ্দেশনা পুনৰবাৰ জনাইছো যে অত্যাধিক গৰমৰ বাবে দিয়া স্কুল বন্ধৰ নিৰ্দেশ বাতিল কৰা হৈছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে বাতিল কৰিছে পূৰ্বৰ নিৰ্দেশনা গৰমৰ মাত্ৰা হ্ৰাস হোৱাৰ বাবে সলনি হ'ব এই নিৰ্দেশনা পৰৱৰ্তী জাননী নিদিয়ালৈকে বিদ্যালয় আৰম্ভৰ সময়সীমা বাহাল থাকিব আৰু কাইলৈৰ পৰা পূৰ্বৰ দৰে 7:30 বজাৰ পৰা 12:30 বজালৈকে হ'ব বিদ্যালয়ৰ সময়সীমা পৰৱৰ্তী নিৰ্দেশ নিদিয়ালৈকে বাহাল থাকিব এই নিয়ম উল্লেখ যে প্ৰচণ্ড গৰমৰ বাবে সোমবাৰে কামৰূপ মহানগৰ জিলা প্ৰশাসনে জাৰি কৰিছিল বিদ্যালয়সমূহ বন্ধৰ নিৰ্দেশনা আৰু আজি বতৰ পুনৰ স্বাভাৱিক হোৱাত বাতিল কৰা হ'ল এই নিৰ্দেশনা উল্লেখযোগ্য যে গুৱাহাটীৰ আজি তাপমাত্ৰা 33 ডিগ্ৰী চেলচিয়াছ সোমবাৰে বিয়লি হোৱা যাক বৰষুণৰ পিছতে গুৱাহাটীত হ্ৰাস পাইছে তাপমাত্ৰা আৰু কেৱল গুৱাহাটীতে নহয় ৰাজ্যৰ আন আন প্ৰান্ততো সোমবাৰে বিয়লি হৈছিল ধুমুহা বৰষুণ গুৱাহাটীত আজি বিয়লিও বৰষুণ অহাৰ সম্ভাৱনা আছে বৰষুণৰ ফলত তাপমাত্ৰা হ্ৰাস পোৱাত সোমবাৰৰ বিদ্যালয় বন্ধৰ নিৰ্দেশনা প্ৰত্যাহাৰ কৰি পুনৰ বিদ্যালয় খোলাৰ নিৰ্দেশ দিছে প্ৰশাসনে ৰাজ্যৰ অনাগত 4 দিনলৈ বৰষুণৰ আগজাননী দিয়া হৈছে ঠাই বিশেষে বিজুলী ঢেৰেকনিৰে বৰষুণৰ সম্ভাৱনা বতৰ বিজ্ঞান কেন্দ্ৰৰ প্ৰতিকূল বতৰৰ বাবে ৰাজ্যৰ 16খন জিলাত য়েল' এলাৰ্ট জাৰি কৰা হৈছে 12 ঘণ্টাৰ ভিতৰত কামৰূপ মহানগৰ জিলা কামৰূপ জিলা ধুবুৰী দক্ষিণ শালমৰা মানকাছৰ কোকৰাঝাৰ গোৱালপাৰা মৰিগাঁও নগাঁও যোৰহাট শিৱসাগৰ চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়া কাছাৰ হাইলাকান্দি আৰু কৰিমগঞ্জ জিলাত বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে আজাৰাস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই আৰু এইখিনি মুহূৰ্তত আমাৰ সতীৰ্থ আমাৰ জ্যেষ্ঠ সাংবাদিক পাপৰি বৰা আছে পোনপটীয়াকৈ নিউজ ডেস্কৰ পৰা পাপৰি ইতিমধ্যে বৰষুণৰ বা গুৱাহাটীৰ যি তাপমাত্ৰালৈ চাই স্কুলসমূহ কাইলৈ পুনৰ পৰা খোলা হ'ব আৰু লগতে বৰষুণৰ আগজাননী দিয়া হৈছে পাপৰি ৰশ্মিতা বৰষুণৰ আগজাননী দিয়া হৈছে কিন্তু প্ৰথমতে আপুনি যিটো খবৰ ইতিমধ্যে দিছে যিটো এটা অতি গুৰুত্বপূৰ্ণ খবৰ যে বিদ্যালয় বন্ধৰ যি ঘোষণা কৰা হৈছিলে 24ৰ পৰা 27 তাৰিখলৈকে আৰু এইখিনিতে এটা উল্লেখনীয় কথা আছিলে যে এই সময়ছোৱাত পৰীক্ষা চলি আছিলে গতিকে আৰু প্ৰচণ্ড গৰম আছিলে বিশেষকৈ শনি দেওবাৰ আমি সকলোৱে জানো যে 40 ডিগ্ৰী চুইছিলেগৈ তাপমাত্ৰা গতিকে তাকে লৈ বন্ধ ঘোষণা কৰিছিলে তাৰ পিছতে বিদ্যালয় বন্ধ কালি যেতিয়া ঘোষণা কৰিলে তাৰ ঠিক 1 ঘণ্টামানৰ পিছতে ধাৰাসাৰ বৰষুণ হ'ল আৰু আজি স্থিতি সলনি কৰা হৈছে ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে যে কাইলৈৰ পৰা বিদ্যালয়সমূহ খুলিব গুৱাহাটীত কামৰূপ মেট্ৰ'ত আৰু বিদ্যালয়সমূহৰ সময়সীমাও পূৰ্বৰ দৰে হ'ব 7:30 বজাৰ পৰা 12:30 বজালৈকে এইখিনিয়ে হৈছে এটা অতি গুৰুত্বপূৰ্ণ খবৰ কাৰণ প্ৰত্যেকগৰাকী অভিভাৱক চিন্তিত হৈ আছিলে কাৰণ পৰীক্ষা চলি আছিলে গতিকে তেনেক্ষেত্ৰত বন্ধ ঘোষণা কৰাৰ লগে লগে এটা অন্য চিন্তাৰ মাজত সোমাই পৰিছিলে তাৰ উপৰিও এতিয়া আপুনি কৈছে যে তাপমাত্ৰা বা বৰষুণৰ কথা ইতিমধ্যে আপুনি সবিশেষ কৈছে যে ৰাজ্যৰ কোন কোন ঠাইত বৰষুণ দিব আমি বিগত 3 দিনৰ পৰা জনাই গৈছোঁ আমি মেপ আকাৰেও জনাইছোঁ যে বৰষুণ কেতিয়াৰ পৰা হ'ব কালি অৰ্থাৎ আজিৰ দিনটোত আমি কালিৰ দিনটোৰ কথা কৈছিলোঁ যে নিশাৰ ভাগলৈ বৰষুণ হ'ব কিন্তু তেতিয়াও কৈছিলোঁ যে বতৰৰ কথা ইমান পটককৈ কৈ দিয়া কব দিব নোৱাৰি কিন্তু যিয়ে নহওক বাৰু বিয়লিৰ ভাগৰে পৰা বৰষুণ দিলে ধুমুহা দিলে ঠায়ে ঠায়ে ধুমুহা বৰষুণ হ'ল আৰু আজিৰ দিনটোত যদি চোৱা যায় যে আজিৰ দিনটোত তাপমাত্ৰা হ্ৰাস পালে য'ত কালি 38-39 ডিগ্ৰী চেলচিয়াছলৈ চুইছিলেগৈ পাৰাশ্ৰম ভৰস্মিতা আজি যদি আমি চাওঁ তেতিয়াহ'লে আজি 32 ডিগ্ৰী চেলচিয়াছ আৰু আপুনি যদি উজনিলৈ যায় তেতিয়া উজনিত আজি ডিব্ৰুগড় যোৰহাটত 29 ডিগ্ৰী চেলচিয়াছ চলি আছে কিন্তু নামনিত অৱশ্যে আজি গুৱাহাটীত যেনেকৈ 32 নলবাৰীতো 32 ডিগ্ৰী চেলচিয়াছ চলি আছে ধুবুৰীতো 32 ডিগ্ৰী চেলচিয়াছ কিন্তু এই যি আমি হিট ৱেভৰ কথা কৈছিলোঁ গ্ৰীষ্ম প্ৰবাহৰ কথা সেয়া কিছু কমিছে গতিকে এইটো এটা সকাহ নিশ্চয় সকাহ আৰু কাইলৈৰ পৰা পুনৰ পূৰ্বৰ যি নিৰীক্ষণ আছিল 7:30 বজাৰ পৰা 12:30 বজালৈ সেয়া বাহাল থাকিব বিদ্যালয়সমূহৰ পাঠদান হয় 7:30 বজাৰ পৰা 12:30 বজালৈকে বিদ্যালয়সমূহৰ পাঠদান হ'ব সেয়া পূৰ্বৰ যিখিনি নিৰ্দেশনা আছিলে সেইমতে হ'ব তাৰোপৰি পৰীক্ষাসমূহ যিধৰণে চলি আছে তেওঁলোকৰ বিদ্যালয়সমূহৰ নিজস্ব কিছুমান টাইমিং থাকে সময় থাকে সেই সময় অনুযায়ী পৰীক্ষাৰ সেই সময় অনুযায়ীয়ে বিদ্যালয় ছুটি দিয়া হ'ব আৰু আৰম্ভণিৰ কথা কৈছোৱেই যে পৰীক্ষা বুলি বিদ্যালয় নিজৰ ফালৰ পৰা কিছুমান সময় থাকে বান্ধি দিয়া থাকে সেই সময়মতে পৰীক্ষাৰ
সময়বোৰ থাকিব আৰু যাৰ যত পৰীক্ষা নাই তেওঁলোকৰ সেই যেটো ইতিমধ্যে ধৈৰ্য কৰা হৈছে প্ৰশাসনৰ তৰফৰ পৰা 7:30 বজাৰ পৰা 12:30 বজা লৈকে বিদ্যালয় খোলা থাকিব আৰু আজিৰ যে দিনটো যি সকল বিদ্যালয় যি সমূহ বিদ্যালয় সেই নিৰ্দেশনা মনা নাছিল সেই সমূহৰ বিৰুদ্ধে কিবা ব্যৱস্থা লোৱাৰ তেনে ধৰণৰ নিৰ্দেশনা আহিছে নেকি তেওঁলোকক নজৰত ৰাখিছে বুলি কোৱা হৈছে যে আজি বন্ধ দিয়াৰ পাছতো বহুতে খোলা ৰাখিছে বিশেষকৈ ব্যক্তিগত বিদ্যালয়সমূহ গতিকে তেওঁলোকক নজৰত ৰাখিছে বুলি ইতিমধ্যে প্ৰশাসনৰ তৰফৰ পৰা কোৱা হৈছে কিন্তু প্ৰায়খিনি বিদ্যালয় বন্ধ দিয়া হৈছে পৰীক্ষা ইতিমধ্যে পিছুৱাই দিয়া হৈছে ধন্যবাদ জনাইছো পাপৰি আৰু এনেধৰণে এতিয়া পূৰ্বৰ নিৰ্দেশনা বাহাল ৰাখিয়ে কাইলৈৰ পৰা পুনৰ বিদ্যালয়ৰ পূৰ্বৰ যি সময়সূচী আছিল তেনেধৰণৰ যিসমূহ পৰীক্ষা আছিল বা পাঠদান আছিল সেয়া পুনৰবাৰ আৰম্ভ হ'ব সেই নিৰ্দেশনা ইতিমধ্যে বাতিল কৰা হৈছে আৰু সমান্তৰালভাৱে আজিৰ দিনটোত গুৱাহাটীৰ যি তাপমাত্ৰা আছিল সেয়া ইতিমধ্যেই 33 ডিগ্ৰী বুলি জানিব পৰা গৈছে আৰু সমান্তৰালভাৱে ৰাজ্যৰ অনাগত 4 দিনলৈ বিভিন্ন প্ৰান্তত বৰষুণৰ জাননী দিয়া হৈছে আগজাননী দিয়া হৈছে ঠাই বিশেষে বিজুলী ঢেৰেকনিৰে বৰষুণৰ সম্ভাৱনা ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে আৰু প্ৰতিকূল বতৰৰ বাবে ৰাজ্যৰ 16খন জিলাত য়েল' এলাৰ্ট জাৰি কৰা হৈছে আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ বিশাল সমৰ সজ্জাৰে আজি সোণাপুৰৰ কচুতলিত পুনৰ প্ৰশাসনৰ উচ্ছেদ অভিযান চলিছে 12 দিনীয়া বিৰতিৰ অন্তত প্ৰশাসনে কচুতলিৰ অবৈধ দখলকাৰীৰ বিৰুদ্ধে পুনৰবাৰ আৰম্ভ কৰিছে উচ্ছেদ অভিযান 10খন বুলডোজাৰেৰে উচ্ছেদ অভিযান চলাইছে প্ৰশাসনে এফালৰ পৰা ভাঙি দিয়া হৈছে কেইবাটাও সুন্দৰ ঘৰ যিকোনো পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ উচ্ছেদস্থলীত মোতায়েন কৰা হৈছে 1000ৰো অধিক আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ জোৱান উল্লেখযোগ্য যে 1950 চনত তথা ট্ৰাইবেল বেল্ট এণ্ড ব্লক ঘোষণাৰ পিছতেই অঞ্চলটোত বসতি কৰিছিলে সকলোকে আৰু উচ্ছেদ চলিছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত বলেন আছে আমাৰ সৈতে বলেনে দেখুৱাব এই মুহূৰ্তত উচ্ছেদস্থলীত কেনেধৰণৰ পৰিৱেশ বলেন কচুতলিত তাজপাতৰ দৰে খহিছে ঘৰ এটাৰ পিছত আনটোকৈ ঘৰত চলিছে অভিযান আৰু এটাৰ পিছত আনটোকৈ ঘৰৰ অভিযানত এই ধৰণৰ দৃশ্যাংশই এতিয়া বিশেষভাৱে এতিয়া কচুতলি অঞ্চলত দেখিব পোৱা গৈছে বিশেষ পৰিৱেশ প্ৰশাসনে 12 দিনৰ পিছত পুনৰ শৃংখলাবদ্ধভাৱে অভিযান চলাইছে মোৰ পিছপিনে থকা এইসমূহ গৃহ য'ত 4-5 দিন পূৰ্বে প্ৰশাসনে লগাইছিল এই ধৰণৰ ৰঙা ৰঙা লেবেল আৰু এই ধৰণৰ ৰঙা ৰঙা লেবেল লগোৱা এইসমূহ গৃহত আজি চলিছে উচ্ছেদ এফালৰ পৰা চলি আহিছে 6টাকৈ চেক্টৰ ইতিমধ্যে ভাগ কৰিছে আৰু 6টাকৈ চেক্টৰত প্ৰায় 9টা ঘৰ ইতিমধ্যে ভঙাৰ কাৰণে এখন ৰোডমেপ তৈয়াৰ কৰিছে আৰু তাৰ তালিকাৰ ভিত্তিত আজি প্ৰায় 150 ঘৰত লক্ষ্য লৈছে আৰু ইতিমধ্যে প্ৰায় 70টাকৈ ঘৰ এই মুহূৰ্তত উচ্ছেদ কৰা হৈছে দেখুৱাইছো যে সেইসমূহ গৃহ এফালে চলিছে উচ্ছেদ অভিযান আৰু আনফালে চলি আছে এইসমূহ গৃহ য'ত এই মুহূৰ্ততে দেখিবলৈ পোৱা গৈছে একাংশ আৱাসী এই মুহূৰ্তত আছে অৰ্থাৎ শেষ মুহূৰ্তলৈকে সেইসকল আৱাসীয়ে তেখেতসকলে ভাবিছিলে যে কুটুমপি তেখেতসকলৰ ঘৰটো ৰক্ষা পৰিব প্ৰশাসনে নীতি নিৰ্দেশ জাৰি কৰিছিলে লেপেল লগাইছিলে বা যিসমূহ তেখেতসকলে ৰঙা কাপোৰ আৰিছিলে সেইসমূহ গৃহ ক'ৰবাত নহয় ক'ৰবাত তেখেতসকলে বাচি যাব বুলি তেখেতসকলে এই মুহূৰ্তত আশাবাদী গতিকে সেইসকল উচ্ছেদিত সেইসকল হ'বলগীয়া যিসকল লোক যি সেইসকল লোকৰ এই মুহূৰ্তত উপস্থিত আছে কথালৈ চেষ্টা কৰিছো কিমানমান বছৰ আগতে আহিছিলে আপোনালোকে 26 বছৰ হৈ গ'ল ক'ৰ পৰা আহিছিলে আপোনালোকে দৰং ডিষ্ট্ৰিক্ট গাজবিৰি চহৰ এতিয়া আপোনালোকৰ ঘৰটো উচ্ছেদ হ'ব ঘৰ উচ্ছেদ হ'ব অঁ হ'ব উচ্ছেদ হৈ আহিছে হয় ইয়াতে উচ্ছেদ কৰি দিব বুলি কৈ আছে কি আজি ভাঙিব নে আজি সোমাইছে যদি ভাঙিব এতিয়া ক'ত যাব আপোনালোকে এতিয়া মোৰ কোনো জাগা জাগা নাই এতিয়া মোৰ একোপ্তা সেইটো কি কৰিম আৰু ক'বলৈ কোনো কথা নাই এই এই মাটিখিনি আপোনালোকে কিনিছিলে নে কিনিছিলোঁ মাটিটো কিনিছিলোঁ মানুহ আছে ইয়াতে প্ৰদীপ নাম প্ৰদীপৰ পৰা হৰেশ বাবা এইবিলাক মানুহৰ পৰা সেইবুলি মানুহে মোক লৈ আহিছে ইয়াতে যে মই ইয়াতে ইয়াতে থাকিবা মোৰ মাটি বেচিম তহঁত মোক টকা দে মই মাটি দিম কাগজ পত্ৰ হৈছিল নেকি কাঁচা দলিল কৰি দিছে সিহঁতে কৰ পত্ৰ কৰিছিলো আপোনালোকে কি এই যে মাটিৰ খাজানা পাতি এইবিলাক আপোনালোকে দিয়া হয়নে খাজানা পাতি চব আমি দিয়ে থাকো ধৰক ইয়াত যিমানখিনি মাটি আছে চবেৰে কিনা আছে আমিও কিনি লৈছো চবেৰে কেঁচা দলিল পাৱাৰ পেটনি কোনোবাৰ আছে কিন্তু আমাৰ নামত ৰেজিষ্টাৰ হোৱা নাই যিহেতু আমি নন ট্ৰাইবেলৰ ইহঁতৰ ট্ৰাইবেলৰ এতিয়া আমিতো নাজানো গৰাখহনীয়া মানুহ যিটো কি ট্ৰাইবেল আৰু কি নন ট্ৰাইবেল মাটি পাইছো আমি কিনি লৈছো তেতিয়া গৰাখহ লৈছে থাকিব লাগে ঠাই লাগে সেইটো কিমান চনৰ কথা আছিলে এতিয়া ধৰক 20 চনৰ আগত 20ৰ আগতে আহিছে ইয়াত মানুহ 20ৰ মানে 2000ৰ আগত 2000 চনৰ আগত আমি তেতিয়াতো আহিছো 2000 চনৰ আগতে আহিছো এইখিনি চব গাছবাৰী অঞ্চলৰ মানুহ নেকি নে ইয়াত গাছবাৰী অঞ্চলৰ মানুহ আছে ইয়াত চব আহা গৰাখহা মানুহ ইয়াত আহি ঠাই লৈছে
সবে কিনি লৈছে, কোনো বেয়া দখল করা নাই, সবরে প্রমাণ এতিয়াও দিব পাৰিব, খাজনা যদি এতিয়াও চলি আছে দিব পাৰিব, যিবিলাকৰ মেদি মাটি আপোনালোকৰ নামত হোৱা নাই, খালি মাটিটো আমাৰ নামত হোৱা নাই, কিন্তু মাটি মেদি একসোনা মেদি কি নাম, মালিকৰ নামটো কি আছিল? মালিকৰ নাম হৰছা ৰাৱৰ আছে, নারিয়া রাবার আছে, আপনার বিজয় এই ভগবান রাবার আছে। কিমান টাকা কিনেছিল মাটি? তেতিয়া কিনা আছিল, কোনোবা কিনা আছিল 1 লাখত, কোনোবা 70,000ত, কোনোবা 20-30,000ত, মানে এরকম কোনে আছিল আর কি। তেতিয়া তো বহুত দামটো কম আছে, তেতিয়া এইবিলাক কিন্তু আপনাদের জানা নাছিল যে জনজাতীয় অঞ্চলের এই ভূমি, এই ভূমিত থাকিলে আমি ভবিষ্যৎ দিনত উচ্ছেদ হব লাগিব, এই কথা জানা নাছিল? নাই নাই নাই, আমি জানা নাছিল, আমি তো জানা নাছিল, এনেকুৱা আমার দেউতা কিনিছিল, আমি তেতিয়া আমি সৰু আছিলোঁ, তেতিয়া এতিয়া ইমান কথা আমি গমে নাপাও, এতিয়া দেউতা মৰিছে, আমার মাটির মালিকও মারা গৈছে, তাৰমানে এতিয়া নাই, মালিকও কৈছিল যে নামত উঠাই দিম, তেতিয়া দেউতা মারা গল, আমার তার মালিকও মারা গল, এনেকুৱা সিস্টেম হতে থাকি। এই সকল লোক আর এই সকল লোকের কেটামান মুহূর্তের পিছনে প্রশাসনে উচ্ছেদ চলাব, আর প্রশাসনে উচ্ছেদ চলাবলৈকে অহা যি সমগ্র এলাকা, সেই এলাকাত ইতিমধ্যে চিহ্নিত করেছে, আর সেই অনুসারে কব পারি যে 6টাকৈ সেক্টরত ভাগ করে আজি তেখেতসকলে আরম্ভ করেছে 12 দিনের পিছত অভিযান। আর অভিযানের প্রথমটো দিনত এই মুহূর্তলৈকে আমি যদি চাও যে প্রায় 70-75টাকৈ ঘর এই মুহূর্তলৈকে উচ্ছেদ সম্পন্ন হয়েছে, আর হয়তো 75টা আজি দিনের ভাগত তেখেতসকলে সম্পন্ন করিব, হয়তো অহাকালি, আর এনেকুৱা ধরনের 5-6 দিনের ভিতরতে সমগ্র অঞ্চল জুড়ি যি আসলে জনজাতীয় অঞ্চলত যখন লোক বেদখলকৃতভাবে তেখেতসকলে বসবাস করেছিল, অর্থাৎ মাটির কোনো ধরনের তেখেতসকলে পঞ্জীয়ন পত্র হওয়া নাছিল, আর যি মালিক সেই মালিকর নামতে পাওয়ার অফ এটর্নি থাকা সেই ভূমিতে তেখেতসকলে বসবাস করে আছিল, অর্থাৎ তেখেতসকলে আজির তারিখত কব বিচাৰে যে তেখেতসকলে সেই কথা নাজানে, আর নাজানাকৈ আসলে সেই ভূমি ক্রয় করা বলে তেখেতসকলে দাবি করেছে, গতি সেই সকল লোক কিন্তু ইয়াত অহাকালি বা থাকিব নোৱাৰিব, অর্থাৎ ইতিমধ্যে প্রশাসনে জারি করেছে যে সেই সকল লোকও যে তেখেতসকলে অহাকালি বা থাকিব নোৱাৰিব, কারণ সেই সকল লোকর কোনো ধরনের ইয়াত থকার তেখেতসকলের থকার তেখেতসকলের অধিকার নাই, এই মাটি সরকারী বা এই মাটি জনজাতীয় অঞ্চলের আবেষ্টনী ভূমি, আর সেই ভূমিত ইতিমধ্যে প্রশাসনে সমগ্র অঞ্চল যদি তেখেতসকলে দখল করব বিচাৰে, প্রশাসনে ইতিমধ্যে লৈছে, আর সেই ধরনের চলিছে উচ্ছেদ, গতি এফালে চলিছে উচ্ছেদ, আর আনফালে যদি চাওয়া হয় যিসকলে কেইটামান মুহূর্তের পিছতে এই ঘর মারি এৰিব লাগিব, যিসকলে এই মুহূর্তত ঘর বাড়ি এৰি তেখেতসকলে আন স্থানত যাব লাগিব, সেই সকল লোকের পরিবেশ দেখুৱাইছো, কারণ এই মুহূর্তত সকলোৱে মাথোন অপেক্ষারত আছে যে কেইটামান মুহূর্তের পিছত উচ্ছেদ চলিব, আর উচ্ছেদ চলার প্রাক মুহূর্তত সেই সমূহ গৃহর আবাসস্থলী, গতি দেখাইছো আমি সামগ্রিক পরিবেশ, প্রায় 900টাকৈ ঘর উচ্ছেদ হব, পকী ঘর ভিতর ইয়ার ভিতর আছে, কেঁচা ঘর আছে, ইয়াই এই স্থানের এলাকার ভিতর মসজিদ আছে, ধর্মীয় স্থান আছে, এই স্থান সমূহকো কিন্তু উচ্ছেদের পর বাদ পড়ে না যাব, সামগ্রিকভাবে উচ্ছেদ চলিব, গতি প্রশাসনের লক্ষ্য লৈছে আগন্তুক 5-6টা দিন, আর 6 দিনের ভিতর সামগ্রিক অঞ্চল কিন্তু উচ্ছেদের নীতি নির্দেশ গ্রহণ করেছে। ফলে গোৱালপাৰা জিলাৰ লক্ষীপুৰৰ বান্দৰ মাথা সংৰক্ষিত বনাঞ্চলতো উচ্ছেদ চলাইছে বন বিভাগে। 55 হেক্টৰ ভূমি দখল কৰা লোকসকলক উচ্ছেদ চলাইছে প্ৰশাসনে। ভূমি এৰিবলৈ 4 ছেপ্টেম্বৰত বেদখলকাৰীক জাননী জাৰি কৰিছিল বন বিভাগে। 19 ছেপ্টেম্বৰত পুনৰ বেদখলকাৰীক ভূমি এৰিবলৈ ঘোষণা কৰা হৈছিল। ইতিমধ্যে সংৰক্ষিত বনাঞ্চলখনত 15খন এক্সকেভেটৰৰে উচ্ছেদ চলাইছে বন বিভাগ প্ৰশাসনে। দেখাইছো যে কচুতলীর দরে গোৱালপাৰাৰ লক্ষীপুৰৰ বান্দৰ মাথা সংৰক্ষিত বনাঞ্চলতো উচ্ছেদ অভিযান বন বিভাগে চলাইছে। 55 হেক্টৰ ভূমি দখল কৰা লোকসকলক উচ্ছেদ কৰিছে প্ৰশাসনে। ভূমি এৰিবলৈ 4 ছেপ্টেম্বৰত বেদখলকাৰীক জাননী জাৰি কৰিছিল। 19 ছেপ্টেম্বৰত পুনৰ বেদখলকাৰীক ভূমি এৰিবলৈ ঘোষণা কৰা হৈছিল। আৰু ইতিমধ্যে সংৰক্ষিত বনাঞ্চলখনত 15খন এক্সকেভেটৰৰে উচ্ছেদ চলাই বন বিভাগে। সংরক্ষিত বনাঞ্চলত এনেদরে বেদখলকারী উচ্ছেদ চলোৱা হৈছে। 55 হেক্টৰ ভূমি বেদখল কৰি আছিল সকলোকে 4 ছেপ্টেম্বৰতে নিৰ্দেশনা জাৰি কৰা হৈছিল ঘৰ খালি কৰিবলৈ। আৰু গোৱালপাৰাত এনেদৰে চলিছে উচ্ছেদ অভিযান। লক্ষীপুৰত প্ৰশাসনে উচ্ছেদ অভিযান চলাই এনেদৰে যিসমূহ পকী ঘৰ আছিল সেইসমূহতো এক্সকেভেটৰৰ সহায়ত উচ্ছেদ অভিযান চলোৱা হৈছে। বেদখলকাৰীক জাননী বন বিভাগে 4 ছেপ্টেম্বৰতে জাৰি কৰিছিল। আৰু যিসকলে ঘৰ দুৱাৰ বা নিজৰ বয় বস্তু সামৰা নাছিল সেইসকলৰ ওপৰতো এনেদৰে প্ৰশাসনৰ বুলডোজাৰ চলিল। গোৱালপাৰা লক্ষীপুৰত প্ৰশাসনৰ এয়া উচ্ছেদ অভিযান বন বিভাগে জাৰি কৰিছিল। আৰু 55 হেক্টৰ এই ভূমি ইতিমধ্যে 55 হেক্টৰ ভূমি বেদখলমুক্ত কৰা হৈছে। আজিৰ পৰা চলিছে উচ্ছেদ অভিযান। আৰু ৰিংকু দাসে জনাব খবৰ। ৰিংকু, অভিযান চলি আছে উচ্ছেদ অভিযান? হয় রশ্মিতা, কব লাগিব গোৱালপাৰা জিলাৰ লক্ষীপুৰৰ বান্দৰ মাথাত ৰাতিপুৱা 9 বজাৰ পৰাই যে উচ্ছেদ অভিযান ইতিমধ্যে আৰম্ভ হৈছে। বৃহৎ আৰক্ষী, চি আৰ পি এফ,
আৰু যি বন বিভাগৰ লোকে ইতিমধ্যে কটকটীয়া নিৰাপত্তাৰ মাজত পুষ্পান্ন হেক্টৰ ভূমি ইতিমধ্যে যি বেদখল কবলত আছিল, সেই বেদখল কবলৰ পৰা বেদখল মুক্ত কৰাৰ বাবে ইতিমধ্যে উচ্ছেদ অভিযান চলাই আছে। ক'ব লাগিব যে আজি দুমাহ পূৰ্বে ইতিমধ্যে এই অঞ্চলৰ এখন জাননী প্ৰেৰণ কৰিছিল। জাননী প্ৰেৰণ কৰাৰ পাছত কিছু লোক কিন্তু জাননী পাই পেলাই তাৰ পৰা আঁতৰি গৈছিল, কিন্তু বহু লোক ইতিমধ্যে সেই বনাঞ্চলখনতে আশ্ৰয় লৈ আছে। কিন্তু আজি দেখিবলৈ পোৱা গৈছে পুৱা ন বজাৰ পৰাই ইতিমধ্যে যি উচ্ছেদ অভিযান চলি আছে, এতিয়ালৈকে কিন্তু উচ্ছেদ অভিযান চলি আছে আর দুদিন এই উচ্ছেদ অভিযান চলিব, কিন্তু শান্তিপূর্ণভাবে এতিয়ালৈকে উচ্ছেদ অভিযান চলি আছে। কোনো ধরনের নিরাপত্তা ব্যবস্থা, কটকটীয়া ধরনের নিরাপত্তা ব্যবস্থা গ্রহণ করেছে, কোনো ধরনের অপ্রীতিকর পরিস্থিতি সৃষ্টি নয়। সেইভাবে অসমরক্ষী, CRPF বাহিনী, বন বিভাগের বৃহৎ দল গৈ পেলাই তাত উপস্থিত হয়েছে। হয় রশ্মিতা, ধন্যবাদ। মহানগৰ আৰক্ষীৰ জালত পৰিছে বিজেপি নেতা। বিজেপি নেতা অসীম দাসক গ্ৰেপ্তাৰ কৰিছে মহানগৰ আৰক্ষীয়ে। অনুসূচিত জাতি মৰ্চাৰ সাধাৰণ সম্পাদক অসীম দাস, ক্ষুদ্ৰ সঞ্চয় সঞ্চালকালয়ৰ প্ৰাক্তন বিষয়াকো গ্ৰেপ্তাৰ কৰা হৈছে। গ্ৰেপ্তাৰ কৰা হৈছে অৱসৰপ্ৰাপ্ত প্ৰচাৰ বিষয়া বীৰিণচি বৰকটকীক। ভুৱা ৱৰ্ক অৰ্ডাৰেৰে ধন উলিওৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে। দেউৰী উন্নয়ন পৰিষদ আৰু আদিবাসী উন্নয়ন পৰিষদ, অসম দুৰ্যোগ প্ৰশমন বিভাগকে ধৰি কেইবাখনো উন্নয়ন পৰিষদৰ পৰা সৰকাইছিল কোটি কোটি টকা। বৰ্তমান দুয়োগৰাকীক ক্ৰমে ক্ৰাইম ব্ৰাঞ্চত জেৰা অব্যাহত ৰাখিছে। মন্ত্ৰী সঞ্জয় কিষাণৰ PA-ৰ পৰিচয় দি ধন লুণ্ঠন কৰিছিল। হাই ছিকিউৰিটি জোন জনতা ভৱনত মিলিছিল প্ৰবঞ্চনাৰ জাল। বহিৰাজ্যৰ ব্যৱসায়ীৰে জনতা ভৱনত মিটিং পাতি নিজকে মন্ত্ৰী সঞ্জয় কিষাণৰ ব্যক্তিগত সহায়ক বুলি পৰিচয় দিছিল অসীম দাসে। বিভিন্ন সময়ত নিজকে ডক্টৰেট ডিগ্ৰীধাৰী বুলি জহাই ফুৰিছিল মানুহৰ আগত। ইতিমধ্যে দুয়োটা প্ৰবঞ্চকৰ বিৰুদ্ধে দিছপুৰ থানা আৰু ক্ৰাইম ব্ৰাঞ্চত ৰুজু হৈছে দুটাকৈ গোচৰ। প্ৰায় 3,77,00,000 টকা আত্মসাত কৰিছিল দুই প্ৰবঞ্চকে। নয়ডাৰ প্ৰণ্টিয়াছ IT প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোৰ নামত লুণ্ঠন কৰিছিল 4,00,000,000 টকা। মুখ্যমন্ত্ৰীৰ গাদী হেৰুৱাব পাৰে সিদ্ধৰামায়াই। পত্নীক বৃহৎ পৰিমাণৰ চৰকাৰী ভূমি আবণ্টন দি এতিয়া বিপদত পৰিছে কৰ্ণাটকৰ মুখ্যমন্ত্ৰীগৰাকী। কৰ্ণাটক উচ্চ ন্যায়ালয়ে সিদ্ধৰামায়াই জনোৱা আবেদন খাৰিজ কৰি মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে তদন্ত চলোৱাৰ অনুমতি প্ৰদান কৰিছে। উচ্চ ন্যায়ালয়খনৰ এই ৰায়ে সিদ্ধৰামায়াৰ মুখ্যমন্ত্ৰীৰ গাদীলৈ সংকট নমাই আনিছে। ইতিমধ্যে বহু কেইগৰাকী বিজেপি নেতাই সিদ্ধৰামায়াই মুখ্যমন্ত্ৰীৰ গাদীত বহাৰ অধিকাৰ হেৰুৱাই পেলাইছে বুলি মন্তব্য কৰিছে। মাইচুৰৰ আৰ্বান ডেভেলপমেণ্ট অথৰিটি চমুকৈ MUDA সিদ্ধৰামায়াৰ পত্নীক চহৰৰ মাজমজিয়াতে 14 স্থানত চৰকাৰী মাটি আবণ্টন দিছিল। বেংগালুৰুৰ সমাজকৰ্মী প্ৰদীপ কুমাৰ, TJ আব্ৰাহাম আৰু মহীশূৰৰ সমাজকৰ্মী স্নেহময়ী কৃষ্ণাই মুখ্যমন্ত্ৰীৰ ছত্ৰছায়াত MUDA সিদ্ধৰামায়াৰ পত্নীক অবৈধভাৱে মাটি আবণ্টন দিয়াৰ অভিযোগ গোচৰ ৰুজু কৰিছিল। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সমাজ কৰ্মীকেইজনে তৰা আবেদনৰ তদন্তৰ বাবে 17 কৰ্ণাটকৰ ৰাজ্যপাল থাৱাৰ চন্দ গেহলটে সন্মতি জনায়। আনহাতে সিদ্ধৰামায়াই কৰ্ণাটক উচ্চ ন্যায়ালয়ত ৰাজ্যপালে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দিয়া তদন্তৰ সন্মতিৰ প্ৰত্যাহ্বান জনায়। কৰ্ণাটক উচ্চ ন্যায়ালয়ে 19 এটা অন্তৱৰ্তীকালীন নিৰ্দেশনা যোগে পৰৱৰ্তী নিৰ্দেশ নিদিয়ালৈকে ৰাজ্যপালৰ নিৰ্দেশ অনুসৰি মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে কোনো ব্যৱস্থা নল'বলৈ নিৰ্দেশ দিছিল। আনহাতে মুখ্যমন্ত্ৰীৰ পত্নীয়ে কোনো আবেদন নকৰাকৈয়ে মাটি আবণ্টন দিয়া বুলি 31 কৰ্ণাটকৰ ৰাজ্যপালৰ কাৰ্যালয়ে উচ্চ ন্যায়ালয়ক জনায়, যাৰ বাবে পত্নীক মাটি আবণ্টনৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ প্ৰভাৱ থকাটো স্পষ্ট হৈ পৰিছে। আৰু তাৰ পিছতে কৰ্ণাটক উচ্চ ন্যায়ালয়ে সিদ্ধৰামায়াক সাময়িক সকাহ দিছিল, যদিও মঙলবাৰে অৰ্থাৎ আজি আদালতখনে সিদ্ধৰামায়াৰ আবেদনৰ ন্যায্যতা খাৰিজ কৰি ৰাজ্যপালৰ অনুমতিত সন্মতি জনায়। অৰ্থাৎ মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে এতিয়া তদন্ত চলিব। সিদ্ধৰামায়া দোষী সাব্যস্ত হলেই হেৰুৱাব মুখ্যমন্ত্ৰীৰ গাদী। ইতিমধ্যে MUDA কেলেংকাৰীত নাম সাঙুৰ খাই পৰা মুখ্যমন্ত্ৰীগৰাকী কেইবাগৰাকীও বিজেপি নেতাই পদত্যাগৰ দাবী তুলিছে। আৰু ইয়াৰ লগতে সামৰিছোঁ গাঁৱৰ চহৰ জিলা খবৰ। নমস্কাৰ। আরে ভাই, এনে নম্বর।